এতিয়া মই রেডি হৈ মেলি কাম অলপ আছে তার আগতে মই যাম অলপ বজার করব কারণ অলপ নহয় এটাই বস্তু কিনিব লগা আছে মোৰ মানে কাখতে যেটো সাইড বেগ এটাকে ওয়েস্ট বেগটো লম বেগটো মানে অলপ পুরনা হৈছে কিনিম কিনিমকে কিনিবলে থাকিয়ে যায় সো আজি একদম পুরা ঠানি লৈছো আজি যে কিনিমে কি হয় চাও বেগটো পাও নে নাপাও যেটো হুমাটো ওয়েবসাইটতো দেখিয়ে আছো কিন্তু তাত পাও নে নাপাও মই চাও সববিলাক শোরুম দুটো খোলাই নাই আর সবতে সববিলাক স্টকও নাই বিচনাটো পোৱা নাই কাৰণে কিনিব পৰা নাই চাও পাও নে নাপাও নে বেলেগ বস্তুকে উঠাই আনো কি হয় দেখা যায়গা দোকান খুলিছেহে মই আহি আলোহি আৰু মই একদম ৰাতিপুৱা ৰাতিপুৱা ফাৰ্ষ্ট কাষ্টমাৰ চাগে সাইজ মিলা নাই ভৰিৰ লগত মিলা নাই এইটো কিমান হয় সাইজ কিমান হয় ইয়াৰ পাঁচ নম্বৰ চাওঁ ফোৰটোৱে চাওঁচোন এইটো পাঁচ নম্বৰটো চাওঁ অঁ নে মই না শ্লিপাৰ এযোৰ পাইছোঁ ভালকৈ কমফৰ্টেবল আছে এইটো চাৰি নম্বৰ আপোনাৰ এইটো চাওঁ এইটো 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 কিমান হয় এইটো প্ৰাইচ কিমান হয় বেছি কলা কলা লাগিছে ইমানো ভাল লগা নাই বেলেগ এযোৰ চাওঁ ভাল লাগিছে কলাটো ভাল সবতে মিলিব ন কলাটো মিলিছে নাই মোক সব গোটেই ওপৰৰ পৰা তললৈ পুমা কেপৰ পৰা তললৈকে পুমা হৈ আছে এযোৰ ভাল লাগিছে এযোৰ ল'ম ল'বলৈ আহিছিলোঁ বেগ কিন্তু বেগটো নাপালোঁ কিন্তু মই ল'লোঁ এটা ট্ৰেক আৰু শ্লিপাৰযোৰ লৈছোঁ মোৰ প্ৰত্যেকবাৰে এনেকুৱা হয় প্ৰত্যেকবাৰে এনেকুৱা হয় বিচাৰি কিনিবলৈ আনো কিবা হয়গৈ কিবা এটা বজাৰ কৰিতো আহিলোঁ কিন্তু যিটো কিনিবলৈ গৈছিলে সেইটো নাপালোঁ বেলেগহে কিনি আনিলোঁ বেলেগহে কিনি পালোঁ এনেকুৱাই হয় মোৰ প্ৰত্যেকবাৰ এনেকুৱাই হয় কিবা এটা কিনিবলৈ যাওঁ নাপালে মানে বেলেগ কিছুমান কিনি আনো এযোৰ শ্লিপাৰযোৰ বহুত দিনৰ পৰা বিচাৰি আছিলোঁ শ্লিপাৰযোৰ আজি পালোঁ তাৰ কাৰণে লৈ আহিলোঁ আৰু যিটো এইটো ট্ৰেকটো হয় ট্ৰেকটোতো বিচাৰি আছিলোঁ মানে পিন্ধাৰ লগে লগত ইমানেই কমফৰ্ট লাগিছে ন আৰু মানে এইটো খুলিবলৈ মন নগ'ল আৰু ডাইৰেক্ট কিনিয়ে আনিলোঁ চাই লওঁ ট্ৰাই কৰি মেলি চাই লওঁ কেনেকুৱা লাগিছে কাৰণ তাতেতো ট্ৰাই কৰিয়ে আহিছোঁ হ'লেও নতুন বস্তু এটা কিনি আনি আকৌ ঘৰতে এবাৰ পিন্ধা মজাই বেলেগ অ' মাই গড ইমান কমফৰ্ট নহয় এইটো ট্ৰেকটো মানে কাৰণ টাইটবিলাক স্কিন টাইট এনেকুৱাটোতো আছেই কিন্তু এনেকুৱা এটা বিচাৰি আছিলোঁ এইটো এনেকুৱা ধুনীয়া কমফৰ্ট মানে আৰু ই খুলিব মন নগ'লেই আৰু মই যেতিয়া মানে বিল কৰিব লৈছোঁ ন তেতিয়াহে প্ৰাইচটো চাইছোঁ এইটো তেতিয়া ক'ম যে এইটো ইমান দাম হ'লেও বিচাৰি আছিলোঁ ভাল লগা বস্তুটো কিনিবলৈ পালেহে মনটো ভাল লাগে আৰু এইযোৰ চাপল যিটো দেখাইছিলোঁ এইযোৰে হয় বহুদিন বিচাৰি আছিলোঁ পোৱা নাই ইয়াৰে কালাৰ বেলেগ এটাও আছিলে কিন্তু সেইটো কালাৰ পচন্দ হৈছিলে কিন্তু এইটো মানে চবৰ লগতে মিলিব কাৰণ আমিটোতো চবৰ লগতে মিলাই পেলাই পিন্ধিব লাগিব ঢেৰটোতো কিনিব নোৱাৰোঁ সেইটো কাৰণে এইযোৰে কিনিছোঁ যাতে চবৰ লগতে মিলি কিনিব পাৰোঁ আৰু এতিয়া আছে লোকেল চিকেন বনাই মেলি খাম খানাটো মৰ্ণিং মজ্জা আছে এক্সাৰচাইজ কৰি গৈছোঁ শ্বেক খাই গৈছোঁ ব্ৰেকফাষ্ট হৈ আছে এতিয়া খামগৈ চৰবত নেমু পানী খাম নেমু পানী খোৱাৰ পাছত খানা বনাম লোকেল চিকেন আজি লোকেল চিকেন খাম এতিয়া কিচেনত বনাবৰ কাৰণে চববিলাক ৰেডি কৰিলোঁ আজি লোকেল চিকেন কলডিলহেদি খাম কলডিল এনেকুৱা ধুনীয়াকৈ কাটি লৈছোঁ এইটো লোকেল চিকেন এটা চিকেন আনি একদম ধুনীয়াকৈ এইবোৰ চব ৰেডি কৰি মেলি ল'লোঁ এতিয়া বনাম আৰু এইফালে চৰবতো খাই আছোঁ নেমু পানী গৰম বহুত পৰিছে সেইটো কাৰণে এতিয়া মই চববিলাক ঠিক কৰি এতিয়া বনাম আৰু কুকুৰা মাংস কলডিলৰ সৈতে একদম বহুত ধুনীয়া লাগিছে বহুত টেষ্টি হৈছে আৰু এইফালে দালি অকণমানো বনাইছোঁ ভাত খাম আৰু এতিয়া আজি লাঞ্চটো বহুত বঢ়িয়া হ'ল মানে একদম লোকেল চিকেন ইমান টেষ্টি হৈছে নহয় কলডিলৰ সৈতে ভাতটো অলপ বেছিকৈ খালোঁ ভাতখিনি বেছি খোৱাৰ পিছত আৰু ৰৈ থাকিব নোৱাৰি ইমানকৈ টোপনি ধৰিলে অকণমান টাইম শুই দিছিলোঁ শুই দিয়াৰ পাছতে ফোন এটা আহিলে যাৰ কাৰণে অকণমান টাইমৰ কাৰণে ওলাই যাবলগীয়া হ'ল আকৌ আহিলোঁ আহি পিনি মই এতিয়া
मोर एनार्जी ड्रिंक तो रेडी कर मिली लैसो कारण एतिया मोर ट्रेनिंग आसे ट्रेनिंग आज अक दीघल लम्बा के हम एतिया 4:30 पोरा किमान 6टा 6:30 बजे जाबो ट्रेनिंग आसे आरो जस्ट ट्रेनिंग हे हल दिन विधा विधा बनाय खाले कि हम एखन जेतिया बासन धोबोले पाउन हा माथा सटा गरम हो जाए एकदम जेने तेने भात तो बनाय मिली खुआ जाए आको सब गुटे अवस्थाय नाय माने एकदम गुटे किचन माने अवस्थाय नाय बो खाय खाय सब एफाल बा गुटाय थोइ जुवा हो जाए मो माने एके लगते जदि धुइ न थौ न हाय एकदम गधुलि हबबोय हबो कारण एक्सट्राके आरो टाइम ना पाउ गे आरो सब धुइ मेलि एटा ठीक करि मेलि ल तार पछत हे खुआ तो साम आरो कि थौ এতিয়া এই পানীটো মই কিয় গৰম কৰি আছো কাৰণ কিচেনত যিমানখিনি কাপোৰ ব্যৱহাৰ কৰা যায় এবিলাক ধৰা মেলা মহৰা যিমানখিনি কাপোৰ ইউজ কৰা যায় সেইখিনি কাপোৰ বহুত সাফা হৈ থকাটো বহুত বেছি ইম্পৰটেন্ট হয় এটো কাৰণে মই কি কৰিলো দিনটো যিমানকে যিকিখন মানে কাপোৰ ব্যৱহাৰ হয় সেইটো গধুলি মই অলপ গৰম পানী কৰি সাবোনটো কিচেনত ৰাখিয়ে থৈছো একদম ধুনীয়া সাবোন বা সার্ফ দি পিনি ধুই দিওঁ बहुत धुनिया साफा हो कारण मैं मैं किचेन तो कपूर कौन साफा थका तो मोर मोरण मेन मैं सो हेतु एनेके गई मैं रेगुलर करूँ एतिया गरम पानी खिनि मैं इते अलग एनेके दी অলপ টাইম এনেকে থৈ দিম তাৰপিছত যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মই ধুই দিম গোটেই পাকঘৰৰ কাম হপা কৰি মেলি আহি পৰি দিছোঁ আৰু বিছনাত আৰু ডিনাৰৰ শেকে খালো বেলেগ আৰু বনাই থাকিব কাৰণে মন নগল কোনে আৰু বাচন বা ধুই মেলি থাকে ইমান অশান্তি বাচন ধুই থকাটো আৰু এতিয়া শুই যাওঁ আৰু বাই বাই